দীপাংকৰ, আজি তোমাৰ বাৰ্থডে, তোমালোকে বহু বহু শুভেচ্ছা থাকিল, তোমালৈ বহু শুভকামনা থাকিল আৰু ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা কৰিম তোমাৰ যাতে সকলো মনোবাঞ্ছা পূৰ্ণ হয় আৰু কেৱল সেইবোৰ মনোবাঞ্ছা পূৰ্ণ নহয় যাতে যিবিলাক তোমাৰ কাৰণে ভাল নহয়। তোমালৈ ধেৰ ধেৰ শুভেচ্ছা থাকিল, সদায় সকলোৰে মৰম বুটলি থকা, সদায় সকলোৰে আশীৰ্বাদ পোৱা, তাৰে আশীৰ্বাদ কৰিছোঁ মই। হেপী বাৰ্থডে, এনেকে যাতে তুমি আৰু বুঢ়া হৈ গৈ থকা নেকি, এণ্ড উই উইছ ইউ হেপী নিউ ইয়াৰ। হেপী নিউ ইয়াৰ। Hey Dipankarda, happy birthday. I hope you will get all the happiness that you deserve and happy new year. Hi Dipankar, aaj 31st December, aaj tumar birthday, happy birthday to you. তোমাৰ জীৱনটো যাতে সুখৰ হয় আৰু এই নতুন বছৰত যাতে তোমাৰ জীৱনটো ৰঙীন হৈ পৰে তাৰে কামনাৰে উইছ ইউ হেপী বাৰ্থডে টু ইউ। হাই দীপাংকৰ দাদা, আজি তোমাৰ জন্মদিনৰ মই শুভেচ্ছা জনাইছোঁ আৰু লগতে নতুন বছৰৰো শুভেচ্ছা জনাইছোঁ। হেপী বাৰ্থডে, হেপী নিউ ইয়াৰ, বাই। হাই দীপাংকৰ, তোমাৰ জন্মদিনত মোৰ তৰফৰ পৰা বহুত বহুত শুভেচ্ছা থাকিল। তোমাৰ কৰ্মক্ষেত্ৰত তুমি আৰু ভাল ভাল কাম কৰা আৰু আগুৱাই যোৱা, তাৰে কামনা কৰিলোঁ। লগতে হেপী নিউ ইয়াৰ।